Rajot Neranepara Mukhol Harborokun Hutanabajanasu Rajot Itadiki Bagos and Neranepara Borokun Jarba Hadaran Jonathan stop to Hopra Polo Kitahos and Rosami Aprango de Quasu, Etiadiki Bagos and Neranepara Borokun are follow the F proper Hadaran Jonathan stop to Hopper Salote, Gritim Panor Shusti Hosabilitan Bagos and Jetuami Puar Hago to Battery Homprosar Porisalukidore, Dini Dinor Mobetimo, a larger Kora Hosel and Soli Botor, we can Kendra follow Pra Uzuninam on a Harbor Mukhol Harborokun of Lizanima Bagos, after Pisoniki to the Kibale Bagos, Harakarbor. Rajot and Bahoto say, our Tarakar Borokuna Babaja, the Kimberly Pagose, Prante, Prante, Gritim Banner Shruste Jose, our F proper Hadaran Jonathan stop to Hopra Polo Kita Jose, Hobbister Cobra Pralukar Basolaka Lue Hisu, our Ejimodam Yapranako Groto Prokover Jonas, Mutok, Jonah, the Kimberly Pagose, Naran Borokun Rajot and Bahoto say, I'm Yapranako Jonas to write Jolly Jabu called her Borokuna, Bukal Borokuna Babaja, the Kimberly Pagose, Prante, Prante, Gritim Banner Shruste Jose, Rosom Yapranako de Kasu, Aru. দেখিবলৈ পাব গছে এনেদৰে ইয়া ঘৰদুৱাৰ সমূহ পানীৰ তলত গুৰ্জা পৰিলক্ষিত হৈছে আমি আপোনালোকক জনাইছো খবৰ যেতিয়া আগন্তুক 3 দিনৰ বাবে ইতিমধ্যে এলার্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান বিভাগে কেইবাখনো জিলাত অৰেঞ্জ আৰু ইয়েলো এলার্ট জাৰি কৰা হৈছে অৰেঞ্জ এলার্ট জি হ'ব জিলা জাৰি কৰা হৈছে ইয়েলো এলার্ট জাৰি কৰা জিলা হ'ব হত কৈ অৰেঞ্জ এলার্ট জি হ'ব জিলাত জাৰি কৰা হৈছে হে অৰেঞ্জ এলার্ট জাৰি কৰা জিলা হ'ব হত বতৰে অধিক পৰিমাণে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে আমি আপোনালোকক জনাইছো খবৰ আৰু ইয়া হেহতীয়াভাৱে আমি দৃশ্য আপোনালোকক দেখুৱাইছো এটা দেখিবলৈ পোৱা গৈছে নৰেনপুৰ বৰখন জিলাৰ পাহত আছে আৰু এই নৰেনপুৰ বৰখনৰ বাবে এটা দেখিবলৈ পোৱা গৈছে প্ৰান্তে প্ৰান্তে কৃত্ৰিম বানৰ সৃষ্টি হৈছে কি উজনি কি নামনি সৰ্বত্ৰ এটা দেখিবলৈ পোৱা গৈছে এনে ধৰণৰ আচলতে বানৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আমি আপোনালোকক গুৰুত্বপূৰ্ণ খবৰ জনাইছো এই মুহূৰ্তত কিয়নো দেখিবলৈ পোৱা গৈছে যেতিয়া দেখিবলৈ পোৱা গৈছে প্ৰান্তে প্ৰান্তে এটা এনে ধৰণৰ কৃত্ৰিম বানৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আমি আপোনালোকক দৃশ্য দেখুৱাইছো এতিয়া দেখিবলৈ পোৱা গৈছে যেতিয়া আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে আৰু মোবাইলতো ইতিমধ্যে উপলব্ধ হৈছিল মেছেজ উপলব্ধ হৈছিল আই এম ডি তৰফৰ পৰা দিয়া হৈছিল যেহেতু কেইবাখনো জিলাত এলাৰ্ট জাৰি কৰা হৈছিল আমি আপোনালোকক জনাইছো খবৰ আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যেহেতু আগন্তুক কেইবাখন তাত আজি বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে আজি যিহেতু 28 জুন আৰু এই 28 জুনত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে উজনি অসমত বিশেষকৈ এলাৰ্ট দিয়া হৈছে লক্ষীমপুৰ মাজুলী ধেমাজি ডিব্ৰুগড় সুকিয়া চৰাইদেউ ডিবাহাছা গোলাঘাটত দেখিবলৈ পোৱা গৈছে অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট জাৰি কৰা জিলাসমূহত বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে আৰু শেহতীয়াভাৱে আমি আপোনালোকক যি দৃশ্য দেখুৱাইছো সেয়া হৈছে ডিব্ৰুগড়ৰ আমি আপোনালোকক জনাইছো এজাক বৰষুণতেই দেখিবলৈ পোৱা গৈছে এনে ধৰণৰ কৃত্ৰিম বানৰ সৃষ্টি হৈছে আৰু ঐতিহ্যমণ্ডিত ডিব্ৰুগড় চহৰ এতিয়া বানত বুৰ যোৱা পৰিলক্ষিত হৈছে ইতিহাস প্ৰসিদ্ধ ডিব্ৰুগড় পৌৰসভাই পৌৰ নিগমলৈ উন্নীতকৰণ কৰাৰ পিছতেই দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণে আচলতে যি কৃত্ৰিম বানৰ সৃষ্টি হয় আৰু তাৰ পিছত আমি আপোনালোকক জনাইছোঁ এতিয়া এটা মুখ্যমন্ত্ৰী বৰষুণতে বুৰিছে ঐতিহ্যমণ্ডিত ডিব্ৰুগড় চহৰ আৰু আমি আপোনালোকক জনাইছোঁ খবৰ অপৰিকল্পিতভাৱে নলা নৰ্দমা নিৰ্মাণৰ ফলতেই এজাক বৰষুণতে কৃত্ৰিম বানে বুৰাই পেলালে চহৰখনৰ বিস্তীৰ্ণ অঞ্চল আৰু আনহাতে কৃত্ৰিম বানৰ জলমগ্ন হৈছে বহুকেইটা বাসগৃহ ইতিমধ্যে জলমগ্ন হৈছে বুলি জানিব পৰা গৈছে আমি জনাইছোঁ এই মুহূৰ্তত কিয়নো দেখিবলৈ পোৱা গৈছে আচলতে কি যি ধৰণে কৃত্ৰিম বানৰ সৃষ্টি হৈছে কৃত্ৰিম বানৰ সৃষ্টিৰ ফলতেই এক প্ৰকাৰ সাধাৰণ জনজীৱন স্তব্ধ হৈ পৰাৰ লগতে আমি আপোনালোকক যি দৃশ্য দেখুৱাইছোঁ তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে কাৰণ দেখিবলৈ পোৱা গৈছে ডিব্ৰুগড়ৰ যি দৃশ্য সেয়া আমি আপোনালোকক দেখুৱাইছোঁ ডিব্ৰুগড়ত এক প্ৰকাৰ কৃত্ৰিম বানৰ সৃষ্টি হৈছে আৰু সৰ্বসাধাৰণ ৰাইজ এক স্তব্ধ হৈ পৰা পৰিলক্ষিত হৈছে আৰু এয়া আমি আপোনালোকক দেখুৱাইছোঁ এয়া ৰাস্তা নে অইন কিবা একো ধৰিব নোৱাৰা পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু ট্ৰেফিক জামৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে যিহেতুকে ঘৰৰ পৰা ওলাই আহিবলগীয়া হয় সৰ্বসাধাৰণ ৰাইজে সময়ছোৱাত অত্যন্ত ব্যস্ততাপূৰ্ণ সময় আৰু এই ব্যস্ততাপূৰ্ণ সময়তে দেখিবলৈ পোৱা গৈছে এনেধৰণে আচলতে ৰাজপথ পানীৰে উপচি পৰিছে পানীয়ে বুৰাই পেলাইছে যাৰ বাবে যান জঁটৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে আৰু দোকান পোহাৰসমূহো সম্পূৰ্ণ পানীৰ তলত বুৰ গৈছে আৰু ব্যৱসায়ীসকল যথেষ্ট পৰিমাণে লোকচানৰ সন্মুখীন হৈছে কিয়নো দেখিবলৈ পোৱা গৈছে যি ধৰণে আচলতে বানপানীৰ প্ৰকোপ বৃদ্ধি পাইছে ডিব্ৰুগড়কে আদি কৰি উজনি অসমৰ বিভিন্ন প্ৰান্তত তাৰ বাবে সাধাৰণ জনজীৱন স্তব্ধ হৈ পৰা পৰিলক্ষিত হৈছে আৰু স্কুল বাছসমূহো ইতিমধ্যে দেখিবলৈ পোৱা গৈছে স্কুল বাছকে আদি কৰি বিভিন্ন ধৰণৰ যি ব্যক্তিগত বাহন সেই বাহনসমূহতো পানী সোমাইছে যাৰ বাবে যথেষ্ট পৰিমাণে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে সৰ্বসাধাৰণ ড্ৰাইভ কিনি লৈ যাম জাল জি
যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।